রাজ্যের অনলাইন ট্রেডিং এর নামে প্রবঞ্চনাকারীদের হুঁশিয়ারি দিলেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। আজ থেকে রাজ্যে শুরু হয়েছে পুলিশের তীব্র অভিযান। বরাক উপত্যকার তিন জেলায়ও চলতে পারে অভিযান। ব্রোকারের মাধ্যমে টাকা বিনিয়োগ করা ঠিক নয়, এতে জনসাধারণের অর্থ অপচয় হচ্ছে। ব্রোকারদের বিরুদ্ধে শুরু হয়েছে পুলিশের অ্যাকশন। আগামী তিন চার দিন কঠোর ব্যবস্থা গ্রহণ করবে আসাম পুলিশ। সংবাদ সম্মেলনে স্টক মার্কেটের প্রসঙ্গে কথা বলতে গিয়ে মন্তব্য করেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। ৰাতিপুৱা বিজনীত চিৰাং জিলাত এনেকুৱা ঘটনাৰ আমি খবৰ পাইছোঁ, পুলিচে ব্যৱস্থা লওক। ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত যিসকলে টকা পইচা লৈছে, মই সাধাৰণ ৰাইজক জনাব খোজোঁ যে এনেকুৱা কোনো ব্যৱস্থা নাই। আৰু নটাৰী পাব্লিক কৰি যি বোলে আমি ইমান পাৰ্চেণ্ট সুদ দিম, এনেকুৱা এই ধৰণৰ ঘটনা একেবাৰে প্ৰবঞ্চকৰ কাম, ফাঁকিবাজি কাম। যিসকলে ধন বিনিয়োগ কৰিছে তেওঁলোকে নতুনকৈ বিনিয়োগ কৰা বন্ধ কৰিব লাগে। এনেকুৱা কোনো ধৰণৰ ষ্টক ব্ৰকাৰ আইনমতে তেওঁলোকে এনেকৈ ষ্টক ব্ৰকিঙৰ কাম কৰিব নোৱাৰে, এইটো একেবাৰে আইন বিৰোধী কাম। আজি পুলিচে একশ্যন লৈছে, অহা কেইবাটাও দিনত আৰু একশ্যন ল'ব। মই ৰাইজক এটাই অনুৰোধ কৰিম যে ষ্টক মাৰ্কেটত কোনোবাই সোমাব খুজিলে তাত ডিমেট একাউণ্ট খুলিব লাগে, তাত এটা পূৰ্ণ ব্যৱস্থা আছে। এনেকৈ ব্ৰকাৰৰ থ্ৰুদি ষ্টক মাৰ্কেটত যোৱাৰ কোনো ৰাস্তা নাথাকে। এই গোটেই ব্যৱস্থাটো এটা ফ্ৰড আৰু এটা প্ৰবঞ্চনা। ইয়াৰ পৰা ৰাইজ, সাধাৰণ ৰাইজ আঁতৰি থাকিব লাগে, নহ'লে এনেই বহুত টকা ৰাইজৰ ওলাই যাব। চক এপ, এই গোটেই এপবিলাকৰ পৰা আমি দূৰত থাকিব লাগে। আৰু এই এপবিলাকৰ লগত যদি আমি পৰোঁ, টকা পইচা যাব, কোনোতো গেৰেণ্টি নাই যে ইয়াত আমি ঘূৰাই টকা পাম। প্ৰথম কেইদিনমান টকা ঘূৰাই দিয়ে, তাৰপিছত নিদিয়া হৈ যায়। সেইকাৰণে ইমান কষ্ট উপাৰ্জিত ধন এইবিলাকত ব্যৱহাৰ নকৰাই ভাল। চক এতিয়া পুলিচে আনুষ্ঠানিকভাৱে কেছ লৈছে, আৰু যিহেতু পুলিচে কেছ লৈছে, আজিও এৰেষ্ট হৈছে আৰু অহা কিছুমান দিনত এনেকুৱা এৰেষ্ট হৈ থাকিব, আৰু আমি এই গোটেই চক্ৰটো অসমত আমি ভাঙি দিয়াৰ বাবে চেষ্টা কৰিম। অসম আৰক্ষী আধুনিকীকৰণৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিছে? অসম আৰক্ষীটো এটা সবচে আধুনিকীকৃত পুলিচ। এই অলপতে যি আলফাৰ বোমা নিষ্ক্ৰিয় কৰাৰ ক্ষেত্ৰত আমি, কথা এটা বেলেগ ঘটনা আছিল এইটো।